Rukmini. Dada. Rukmini. Dada. Rukmini. Dada. Rukmini. Dada. প্রাণৰ খনিতি মোৰ আজি তোৰ জীৱনৰ অতি সৌভাগ্য এনেদিন নিমিলে জীৱনত দ্বিতীয়বাৰৰ বাবে ৰুক্মিণী Dada. তই মোৰ একমাত্ৰ ভগ্নী Dada. পাঁচজন ভাতৃৰ মাজত তই মাত্ৰ একজনী ভনী Dada. মুক্ত কৰি হৃদয়ৰ দ্বাৰ এই ৰুক্মিণী Dada. আকুণ্ঠ চিত্তে মৰি কৰিছো আৰু কিবা Dada. জয় জয় মই হম তোৰ ভৱিষ্যতে জীৱন Dada. হল Dada. হল ৰুক্মিণী Dada. এতিয়া মিলিছে মহেন্দ্ৰক্ষণ ভৱানী মঠলৈ গৈ আশীৰ্বাদ তই কৰিবি গ্ৰহণ আৰু শুন ৰুক্মিণী Dada. তাৰ পাছত বড় মাল্য অৰ্পণ কৰিবি সেদিৰাজ শিশু পালৰ ডিঙি মেরে কথা দাদা ভয়ঙ্কর সফর করে আয়োজন দেখে দেখে তুমি করিছা ঘোষণা এই কথা যদি সঁচা হয় দাদা তেন্তে আপনি ইচ্ছাৰে কৰি ল'ম মই পতি মনোনীত ৰুক্মিণী দাদা এই ৰুক্মিণী দাদা নহে অনুৰোধ দাদা আদেশ কৰিছো মই অৱশ্যেই তই কৰিব লাগিব পাৰ দাদা মোৰেই নিমন্ত্ৰণ পাই সেদিনা শিশুপাল আহিব বৰ বেখেৰে হাতী নহয় ৰুক্মিণী দাদা সেইবাবেই যদি মাতিছা তুমি সেই অধৰ্মিক কৰিবা বড় মাল্যদান সেই অধৰ্মিক নকৰো মই বড় মাল্যদান ৰুক্মিণী দাদা আদেশ কৰিছো অৱশ্যেই তই কৰিব লাগিব পালন ৰুক্মিণী অৰ্থহীন তোমাৰ আদেশ নোৱাৰা সৰিব তুমি স্বাধীনতা মোৰ স্বাধীনতা তাৰো আশীয় কোৱাজি স্বাধীনতা ৰুক্মিণী হহুৱালি মোক আৰু এই কথা শুনে যদি এই জগতে সকলোৱে হাঁহিব ৰুক্মিণী দাদা ইচ্ছামতে তুমি কৰা পৰিহা হ'ব পাৰো মই ৰজাৰ জীয়ৰী নহওঁ কদাপিতো মই কইনা মোৰ কাম কৰি যাম মই কৰাকৈ কৰ্তব্য নিজৰ গুচি যোৱা দাদা তিৰোতাৰ সমাজত বীৰ ৰসে নহ'বে গৰ্বিনী জানো মই কোন জানো দাদা এই কুণ্ডিলৰ যুৱৰাজ তুমি কিন্তু তুমিও জনা উচিত এই কুণ্ডিলৰ
ৰাগ কন্যা মই মান সন্মানৰ কথা মোৰো আছে দাদা তোমাৰ দৰে গৰ্বিনী এই অহংকাৰ তোৰ কিমান সময় এই, মনত ৰাখিবি ৰুক্মিণী সেদিন আছে কপালে হব তোৰ স্বামী পেটো নহব অন্যথা অঙ্গীকার মোর সেদিন আছে কপালে হব তোর স্বামী মোৰ অংগীকাৰ স্বামী মোৰ কোন তোর স্বামী নহয় দাদা এই রুক্মিণী কোন তোর স্বামী রুক্মিণী কোন তোর স্বামী কোন তোর স্বামী দাদা ওজার বেবি দৈব কি নন্দন তুমি মোর উপাস্য দেবতা চমৎকার নন্দপুত্র কৃষ্ণ পূজার বেদী কেতিয়াৰ পৰা কোনে বহুৱালে ৰুক্মিণী ৰূপৰ ভক্তি হৈ কেনেকৈ হল তোৰ ইমান কৃষ্ণ মোৰ আৰাধ্য দেৱতা তেওঁ দ্বাৰকাৰ ঈশ্বৰ দেৱতা কৃষ্ণ হেনো জগতৰ ঈশ্বৰ কৃষ্ণ হেনো আজি জগতৰ ঈশ্বৰ নজাননে ৰুক্মিণী মোরা দেখো অধিকল কৃষ্ণর নামেই বিজয় ভর করা নহয় দাদা কৃষ্ণ মোৰ আৰাধ্য দেৱতা দেৱতাৰ চৰণতে পূজা দি মই এনেকৈ থাকো অবুধ বালিকা নলবি আৰু এই কৃষ্ণৰ নাম মুখত ৰুক্মিণী কৃষ্ণৰ নাম মহাপাপ বুলি মই বহুবাৰ কৰিছো ঘোষণা সাহসেৰে এনেকুৱা কৰ্ম কৰিছো ৰুক্মিণী উত্তৰ দে ৰুক্মিণী উত্তৰ দে ৰুক্মিণী দাদা নিশ্চয় দাদা দিব পাৰো লাগে যদি মই পূজাৰ জুলাই পূজাৰ নাম নলবি মুখ জুলাই পূজাৰ নাম নলবি মুখ ৰুক্মিণী তোৰ সন্মুখতে মই